ৰংগাত এক্সিলেণ্ট নাহে তথাপিও মাৰি চাম কিমান আহে ভিডিঅ'টো চাই থাকিব আৰু মই নিজৰ পাৱাৰ দেখাবৰ কাৰণে ভিডিঅ'টো প্ৰস্তুত কৰা নাই গম পায় মই লংগাম মাৰিব নোৱাৰোঁ তথাপিও চেষ্টা কৰিম আহে নে নাহে ৰানিং কমপ্লিট হ'ল ফুল বতাহ একদম ইমান বতাহ মাৰিছে একদম ৰানিং কৰিবলৈ বহুত অসুবিধা পাইছোঁ ৰানিং একদম কৰিব পৰা নাই স্পীড দিব পৰা নাই টানি টানি লৈ যায় ইমান বতাহ মাৰিছে নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ মই আছোঁ বৰ্তমান ফিল্ডতে এইখনেই হৈছে আমাৰ ফিল্ড আমি প্ৰেক্টিচ কৰা ডেইলি এইখনে হৈছে আমাৰ ফিল্ড আৰু বতৰ বহুত বেছি ডাৱৰীয়া দেখিছে বৰষুণ দিওঁ দিওঁ হৈ আছে যোৱাকালি এজাক এনেকুৱা বতাহ ধুমুহা দি থৈ গ'ল বৰষুণ কণ্টিনিউ আৰু এইটো হৈছে আমাৰ লং জাম্পৰ ট্ৰেকটো আমি ডেইলি প্ৰেক্টিচ কৰা লং জাম্পৰ ট্ৰেকটো লং জাম্পৰ ট্ৰেকটো যেনিবা ভালেই হৈছে দেই জাপ মাৰিব পাৰি এয়া কোনোবাই ৰাতিপুৱা লং জাম্প মাৰি গ'লহি একদম বোকা বৰষুণ চবেই বাদ দিছে মুঠতে প্ৰেক্টিচ কৰাহে লাগিছে এইখিনি ছোৱালীৰ লং জাম্প বাকী এইখিনি চিন্ডাল আছিলে এইখিনি পানী ৰখিছিলে কিন্তু পানী ৰখা জেগাখিনি এতিয়া মানে পানীটো নাইকিয়া হৈ গ'ল আজি দিনত যিহেতু বৰষুণ নাই গতিকে আজি ইয়াত পানী কালি যিমানখিনি পানী ৰখিছিল গোটেই পানীখিনি শুকাই গ'ল আজি ৰ'দৰ ফলত এতিয়া কথা হ'ল আমাৰ সকলোতে বানপানী হ'বলৈ আৰম্ভ কৰিছে অসমৰ বহু জেগাতে বানপানী হ'বলৈ আৰম্ভ কৰিছে ইতিমধ্যে 7টাকৈ গেট খুলি দিয়া হৈছে আৰু কলং নদীবোৰ উফন্দি উঠিছে আৰু আগতে মই য'ত গৈ ভিডিঅ' বনাওঁগৈ সেইখিনি জেগাত এতিয়া পানী সোমাই গ'ল পৰাপক্ষত 2-3 দিনমানৰ পিছত হয়তো মোক সেই জেগাখিনি দেখুৱাম আৰু যেতিয়া পানী বাঢ়িব মানে বহুত কণ্ডিশ্যনসমূহ বেয়ালৈ গৈ আছে এতিয়া ফিল্ডলৈ আহিছোঁ প্ৰেক্টিচ কৰিবলৈ ল'ৰা ছোৱালীবিলাকো একেবাৰে নহা হৈ গ'ল যোৱাকালি যেনেকুৱা এজাক ডাঙৰ বতাহ ধুমুহা বৰষুণ দি থৈ গ'ল আৰু তেওঁলোকে ইউটিউব চেনেলে হওক বা ছ'চিয়েল মিডিয়াত আপডেটবোৰ যিহেতু পায়ে থাকে বতৰ কণ্ডিশ্যনক লৈ গতিকে এতিয়া মুঠতে ল'ৰা ছোৱালীসমূহৰ মনবোৰ একেবাৰে সেমেকি উঠিছে কাৰণ বতৰৰ পৰিস্থিতি একেবাৰে বেয়া এইবাৰ আৰু জুলাই মাহত হয়তো খুব সম্ভৱ ইণ্টাৰভিউটো নহ'বগৈ মোৰ মতেহে কৈছোঁ দেই কাৰণ আৰু হয়তো নোহোৱাটোৱে বিচাৰিছোঁ কাৰণ আগষ্ট ছেপ্টেম্বৰত ইণ্টাৰভিউটো হোৱাটোৱে বিচাৰিছোঁ বহুতে বিচাৰে হয়তো সকলোৱে বিচাৰে বুলি ক'লেও হয়তো ভুল নহ'ব গতিকে আগষ্ট ছেপ্টেম্বৰ মাহমানতে হয়তো পুলিচৰ ইণ্টাৰভিউ ৰিক্ৰুটমেণ্টসমূহ হ'বগৈ কাৰণ সেইখিনি সময়ত না বৰষুণ না কিবা বানপানী না বোকা একো নহয় মুঠতে আগষ্ট ছেপ্টেম্বৰ এই দুটা মাহত বহুত ভাল কাৰণ ইয়াৰ আগতে আমি আগষ্ট ছেপ্টেম্বৰ যোৱাবাৰ আগষ্ট মানৰ পৰাই প্ৰেক্টিচ কৰিছোঁ পুলিচৰ ইণ্টাৰভিউ ওলাব বুলি কয় কিন্তু অক্টোবৰত ওলাই গ'ল গতিকে অক্টোবৰ মানৰ পৰাহে বৰষুণ ষ্টাৰ্ট হয় দুৰ্গা পূজাৰ আশে পাশে কিন্তু আগষ্ট আৰু ছেপ্টেম্বৰ জুলাই মাহৰ পিছৰ পৰা কোনো ধৰণৰ বৰষুণ নহয় গতিকে ইণ্টাৰভিউটো হয়তো আগষ্ট ছেপ্টেম্বৰ মাহমানতে হ'বগৈ আৰু এতিয়া যিহেতু বানপানী হ'বলৈ আৰম্ভ কৰিছে আৰু এতিয়া ইলেকশ্যনৰ ৰিজাল্টো দিয়া নাই মুঠতে পৰিস্থিতিবিলাক বহুত ক্ৰিটিকেল হৈ হৈ গৈ আছে বাকী এইখিনি দেখিছে আমাৰ ফিল্ডে এতিয়ালৈকে ল'ৰা ছোৱালী কোনো ধৰণে অহা নাই হয়তো আজি আহে নে নাহে নাজানো কিন্তু মই ৰানিং প্ৰেক্টিচ কৰিবলৈকে আহিছিলোঁ দুপাকমান দৌৰিম পিছৰ পিছ কথা কিন্তু ছদিনমান হ'ল ৰানিং কৰিব পৰা নাই গা ভাল নহয় মন ভাল নহয় ৰ'দ দুদিনমান ৰ'দৰ কাৰণে প্ৰেক্টিচ নকৰিলোঁ ইমান ৰ'দ দিছে আকৌ দুদিনমান বৰষুণৰ কাৰণে নকৰিলোঁ আকৌ দুদিনমান বোকা পানী হৈছিলে ফিল্ডত আজি আকৌ ফিল্ডখন শুকাই আছে আহিছোঁ কিন্তু এনেকৈ হ'লে নহ'ব কিন্তু আকৌ ৰাতিলৈ আকৌ বৰষুণ তাক দিব আকৌ ইয়াত পানী হ'ব তেনেকুৱা নিচিনা কথা আৰু আপোনালোকৰ ফিল্ডসমূহত নিশ্চয় বোকা বৰষুণ বা পানী নিশ্চয় জমা হৈছে আৰু আমাৰ ফিল্ডখনত নহ'ব পাৰে কিন্তু আৰু এজাক দিলে কণ্টিনিউ পানী বোকা হৈ যাব তেনেকুৱা নিচিনা কথা আৰু এতিয়া কৈছে যে এডমিট কাৰ্ডটো হয়তো পুলিচৰ জুলাই মানত দিলে আগষ্ট ছেপ্টেম্বৰ ইণ্টাৰভিউটো হ'বগৈ পাৰে আৰু কথা গম পাইছে বানপানীৰ কথা বহুতে ইণ্টাৰভিউটো নোহোৱাটোও বিচাৰিছে জুন জুলাইত হয়তো নহ'বগৈ এডমিট কাৰ্ডটো দি দিব পাৰে বাকী তেনেকুৱা নিচিনা কথা বহুখিনি কথা পাতিছোঁ শ্বেয়াৰ কৰিছোঁ আৰু এতিয়া হয়তো আজি বা দুই এদিন লং জাম্প মাৰিব পৰা যাব প্ৰেক্টিচটো কৰিব পৰা যাব কিন্তু কণ্টিনিউ বোকা হ'বলৈ আৰম্ভ সেইবিলাক দিন আছেই আমাৰ এখন ফিল্ড এতিয়া যে মই খোজকাঢ়ি আছোঁ এই জেগাখিনিত পূৰা কণ্টিনিউ বোকা কণ্টিনিউ বোকা এইখিনিৰ পৰা ঘাঁহ বন গজি লং জাম্পৰ জেগাটোকত পূৰা বোকা পানী মুঠতে জমা হৈ যাব আৰু বহুখিনি কথা পাতিছোঁ প্ৰেক্টিচ কৰিবলৈকে যিহেতু ফিল্ডত আহিছিলোঁ কিন্তু মনবোৰ বেয়া লাগিছে সঁচাই মনবোৰ ভাল লগা নাই তথাপিও কেইপাকমান ৰানিং কৰি অলপমান প্ৰেক্টিচটো ৰাখি থাকিম সকলোৱে ৰাখি থাকক কিন্তু ইণ্টাৰভিউটো মই কথা কৈছোঁ জুলাই মাহত নহ'বগৈ এডমিট কাৰ্ডটো দি দিব পৰা আগষ্ট ছেপ্টেম্বৰ মানত হ'বগৈ কাৰণ সেই সময়খিনি বহুতেই ভাল আৰু এতিয়ালৈকে লগৰ কোনো অহা নাই যদি আহে মই তেওঁলোকৰ কিছুমান ভিডিঅ' ক্লিপ দেখুৱাবলৈ চেষ্টা কৰিম তেওঁলোকে প্ৰেক্টিচ কৰা আৰু এইটো এজন এজনকৈ আহিছে ই দৌৰিবলৈ আহিছে বেচাৰা তাৰো চিন্তা পুলিচৰ ইণ্টাৰভিউ কেতিয়া হ'ব ইমান বতাহ মাৰিছে একদম দৌৰিবলৈ বহুত অসুবিধা পাইছোঁ ইমান বতাহ মাৰিছে বা কেইপাকমান ৰানিং কৰিলোঁ দহপাকমান হ'ব বাকী ইমান বতাহ মাৰিছে মানে বতাহত ৰানিং কৰিব পৰা নাই ইমান বতাহ মাৰিছে বা বাকী ফিল্ডত কোনো অহা নাই এজনৰ লগত দৌৰিলোঁ লগৰ বন্ধুৱে ৰানিংটো কৰিলোঁ ৰানিঙৰ ভিডিঅ' দেখুৱাটো সম্ভৱ নহয় গতিকে অলপমান এনেই প্ৰেক্টিচটো কৰিলোঁ আৰু মই কৈছোঁ যে মই নিজৰ ফিজিকেল দেখুৱাবৰ কাৰণে ভিডিঅ' প্ৰস্তুত নকৰোঁ
যে চা মই ইমান ৰানিং কৰিছোঁ ইমান কৰিছোঁ মই নোৱাৰোঁ মই ফিজিকেলত একেবাৰে বেয়া ফিজিকেলত একেবাৰে মই বেয়া তথাপিও ভিডিঅ'সমূহ প্ৰস্তুত কৰোঁ বহুতে ভিডিঅ'সমূহ চাই ভাল পায় এতিয়া ৰানিং কৰিলোঁ ৰানিঙৰ 10 মিনিটমান দৌৰিলোঁ তাৰপিছত অলপমান ফ্ৰী হেণ্ড কৰিম এক্সাৰচাইজ কৰিম লং জাম্প মাৰিম চিনাম মাৰিম তাৰপিছত ঘৰাঘৰ যামগৈ একদম বাই বাই ৰানিং কৰিলোঁ ৰানিং কৰা হৈ গ'ল এতিয়া লং জাম্প মাৰিম এডাল চিন দেখিছে এডাল চিন বাকী ছায়া কুল্ল এক্সিডেণ্টটো আছে এইটো ছায়া কুল্ল এক্সিডেণ্টটো আছে এইটো বাকী সেইডাল চিন দেখিছে এতিয়া লং জাম্প মাৰিম কিমান আহে চাওঁ একে লং জাম্প একেবাৰে মাৰিব নোৱাৰোঁ একেবাৰে গাধ লং জাম্প মাৰিব নোৱাৰোঁ এতিয়া চাওঁ কিমান আহে নাহে সেইটো বন্ধ কৰিছে এইটো চাই খোলত দিয়া হৈ আছে বাকলাডাল বাকী এইটো আহি আছে চাই খোল লং জাম্প আসাম পুলিচৰ কাৰণে প্ৰেক্টিচ ও ধুনীয়া পূৰা একদম পূৰা ক্লিয়াৰ পৰিছে এই নাইকালা বাকলাডাল চাই খোলত দিয়া হৈ আছে বাকী এইটো লগৰটো আহিব এতিয়া চাই খোল লং জাম্প মাৰিব আহিব এতিয়া কি মজা লং জাম্প মাৰে কিন্তু দেই চাই খোলা মাৰিব বেছি নামাৰিলেও এইয়া এইটো হয়নে এইটো পূৰা খোজ দুটা আৰু এইটো চা এইটো পূৰা একদম মিলি গৈছে চাই খোল এতিয়া প্ৰেক্টিচ সামৰিলোঁ সৰু সুৰাকৈ প্ৰেক্টিচ কৰিলোঁ অলপমান দেখুৱালোঁ হয়তো মন কৰিছে ইমান একো এক্সিলেণ্ট ক'তো অহা নাই এনেই অলপমান কৰিছোঁ প্ৰেক্টিচটো আৰু ইণ্টাৰভিউ হয়তো দেৰিয়ে হ'ব বতৰ সেমেকা বৰষুণ কিনকিনাই আছে অলপ অলপ বাকী ল'ৰা ছোৱালী অহা নাই এজন আহিছে তেওঁৰ লগতে অলপমান কৰিলোঁ আৰু বানপানী সমাগত ইণ্টাৰভিউ দেৰি সেইখিনি গম পাইছে বাকী কিছুমান কথা শ্বেয়াৰ কৰিলোঁ পাতিলোঁ আপোনালোকৰ সৈতে আৰু আজিৰ এই ভিডিঅ'টোৰ পৰা আপোনালোকৰ পৰা এইখিনিতে বিদায় বিচাৰিছোঁ আপোনালোকৰ পৰা পুনৰ এটা নেক্সট ভিডিঅ'ত লগ পোৱাৰ আশাৰে আৰু ভিডিঅ'টোৰ পৰা মই পুনৰ কৈছোঁ এইখিনিতে ভিডিঅ'টো সামৰণি মাৰিছোঁ আৰু ভিডিঅ'টো অলপমান শ্বেয়াৰ কৰি দিব আৰু ধন্যবাদ জয় অসম